অসম মেঘালয়ৰ সীমা সমস্যা সমাধানৰ বাবে ঐতিহাসিক সিদ্ধান্ত। দুয়োখন ৰাজ্যৰ দহজনীয়া কেবিনেট মন্ত্রী কমিটি গঠন। ৰাজ্যৰ অশান্ত সীমা সমস্যা সমাধানৰ বাবে ঐক্যমতত উপনীত হৈছে অসম আৰু মেঘালয়। সৌহাৰ্দ্যপূৰ্ণ আৰু বুজাবুজিৰ মাজেৰে সীমা সমস্যা সমাধানৰ পক্ষপাতী দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্রী। শুকুৰবাৰে গুৱাহাটীত অসম আৰু মেঘালয়ৰ মুখ্যমন্ত্রী আৰু সচিব পৰ্যায়ৰ দ্বিতীয়খন বৈঠকত দুয়োখন ৰাজ্যৰ সীমা সমস্যা সমাধানৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। উল্লেখ্য যে মেঘালয়ত অনুষ্ঠিত হোৱা প্ৰথম পৰ্যায়ৰ বৈঠকত 12টাকৈ বিবদমান অঞ্চল চিনাক্ত কৰা হৈছিল। এই 12টা অঞ্চলৰ প্ৰথম 6টা বিবদমান এলেকাক চিনাক্ত কৰি সমস্যা সমাধানৰ প্ৰথম প্ৰচেষ্টা হিচাপে দুয়োখন ৰাজ্যৰ 10জনকৈ কেবিনেট মন্ত্ৰীৰ এখন কমিটি গঠন কৰা হয়। The meeting was a very constructive, a very positive meeting that we had. We have been very clear from both the governments that we want to resolve the areas of differences and the disputes that are there between the two states. It has been very long and a lot of people have suffered in different areas because of these differences that have existed. Therefore, there is a very strong political will to find an amicable solution to these areas of differences. প্ৰথম অৱস্থাত স্পৰ্শকাতৰ এলেকা হিচাপে গিজান, খাহিম, তাৰাবাৰী, বকলাপাৰা, খানাপাৰা আৰু পিলিংকাটাক চিনাক্ত কৰা হৈছে। কেবিনেট মন্ত্ৰীৰ দ্বাৰা গঠিত কমিটিয়ে এই বিবদমান অঞ্চলসমূহ পৰিভ্ৰমণ কৰি 30 দিনৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব লাগিব। There will be a regional committee which shall be headed by a cabinet minister from Meghalaya side, which shall be headed by a cabinet minister from Assam side, and the three regional committees will be there to resolve dispute which are there for West Khasi Hills, Rivoi and East Jayantia Hills. Now this committee will also include bureaucrats and maybe the local representative. উল্লেখযোগ্য যে দুয়োখন ৰাজ্যৰ আজিৰ বৈঠক যথেষ্ট সৌহাৰ্দ্যপূৰ্ণভাৱে অনুষ্ঠিত হয়। সীমা সমস্যা সমাধানৰ বাবে দুয়োখন ৰাজ্যৰ আজিৰ সিদ্ধান্ত ঐতিহাসিক বুলি গণ্য কৰা হৈছে। ইফালে চুবুৰীয়া অৰুণাচল আৰু নাগালেণ্ডৰ লগতো সীমা সমস্যা সমাধানৰ বাবে প্ৰচেষ্টা অব্যাহত ৰখা হৈছে বুলি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰে। কেমেৰা পাৰ্চন যতীনৰ সৈতে অগ্নিৱ গগৈ, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।